কোনো ব্যক্তি কি হয় পলিপ্রোপিলিন হয় টেস্ট কইলে পাম পুনৰ জলসম্পদ বিভাগৰ ঠিকাদাৰক ধমক মন্ত্রী পিজুস হাজৰিকাৰ যোৱা সিজনটো একদিন লকডাউন আছিল যোৱা সিজনটো ইলেকশ্যন খেলা নাই মেডাম এই পৰ্যন্ত দাব গেট আপ বিয়া আছে মেডাম তেনেকে মোৰ লগত নচলিব মই কাম মাটি আনি দিওঁ যোনে ভাল কাম কৰে যোনে কাম কৰে ভাল কৰে মাটি আনি দিওঁ আপোনাক মই থাকালৈকে কাম নিদিওঁ শিলচৰত অন কেমেৰা ঠিকাদাৰৰ বিৰুদ্ধে খৰ্গ হস্ত মন্ত্ৰী পিজুস কি হয় আপোনাৰ বেগটো কি ঠিকাদাৰক 15 দিনৰ ভিতৰত খহনীয়াৰ কাম সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ মই তেনেকে কাম কাকো কৰিব নিদিওঁ This is your last work in my tenure. বুঝিলে তেনেকে মোৰ লগত নচলিব আপোনালোকক মই কৈ থকা নাই বাৰে বাৰে এনেকে নকৰিবলৈ এনে পৰিস্থিতিৰে শিলচৰত সন্মুখীন হ'ল জলসম্পদ বিভাগৰ এজন ঠিকাদাৰ নিৰ্ধাৰিত সময়ৰ ভিতৰত খহনীয়া প্ৰতিৰোধৰ কাম সম্পূৰ্ণ কৰিব নোৱাৰাৰ বাবে বিভাগীয় মন্ত্ৰী পিজুস হাজৰিকাৰ ধমক খাবলগীয়া হ'ল এজন ঠিকাদাৰে কিয় আপোনালোকে কাম নাই কেতিয়া অৰ্ডাৰটো কেতিয়া আছিল 2020 কেতিয়া তিনি আজি এতিয়া কিমান হ'ল 3-6 কেইমাহ কমপ্লিশ্যন কেইমাহ ডেৰ বছৰ আপুনি বিচাৰিলে ডেৰ বছৰ 3 মাহত সম্ভৱ নহয় মানে 3 মাহত নহয় যোৱা ছিজনত আপুনি কিয় নকৰিলে 3 মাহ নহয় যোৱা ছিজনত কিয় নকৰিলে পিচিংটো ছাৰ দাবী গৈছিল এনেকৈ নহ'ব নহয় আপোনালোকে এনেকৈ আপোনালোক ৰেছপনচিবিলিটি ল'ব লাগিব কিয় এনেকৈ কৰে যোৱা বছৰে কৰিছিল কিয় কৰে এনেকৈ যোৱা বছৰ কিয় কমপ্লিট কৰা নাই অন কেমেৰাক ধমক খাই ঠিকাদাৰে বিভিন্ন অজুহাত দেখুৱাই মন্ত্ৰীক বুজাবলৈ চেষ্টা কৰিও সফল নহ'ল বেলেগ নাটক নকৰিব তাৰমানে আপুনি 3 মাহৰ কামটো কিমান দিন লগালে ডেৰ বছৰ দুবছৰ বৃহস্পতিবাৰে জলসম্পদ মন্ত্ৰী পিজুস হাজৰিকা গৈছিল শিলচৰ তাৰাপুৰ শিৱবাৰীত বৰাক নৈৰ খহনীয়া প্ৰতিৰোধ আঁচনিৰ কাম পৰিদৰ্শন কৰিবলৈ কিন্তু কোটিটকীয়া আঁচনিৰ কাম দেখি ধৈৰ্য হেৰুৱাই পেলালে মন্ত্ৰীজনে কাৰণ 120 দিনৰ ভিতৰত কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ আছিল ঠিকাদাৰলৈ ডেৰ বছৰৰ পূৰ্বেই আবণ্টিত হৈছিল খহনীয়া প্ৰতিৰোধৰ আঁচনিৰ ধন এই প্ৰশ্নটো দবাৰ পিছত মানে মই এষ্টিমেট মানে আপুনি মোক নুবুজাব কিন্তু ইমানৰ পিছতো ঠিকাদাৰে আজিৰ পৰ্যন্ত সম্পূৰ্ণ কৰিব নোৱাৰিলে খহনীয়া প্ৰতিৰোধৰ কাম যাৰ বাবে ঠিকাদাৰক মাতি আনি সাংবাদিকৰ কেমেৰাৰ সন্মুখতে এইদৰে স্থানীয় একাংশ লোকৰ সন্মুখত ধমক দিলে বিভাগীয় ঠিকাদাৰৰ লগতে বিষয়াক ডেৰ বছৰ আপুনি বিচাৰিলে ডেৰ বছৰ 3 মাহত সম্ভৱ নহয় মানে 3 মাহত নহয় যোৱা ছিজনত আপুনি কিয় নকৰিলে ঠিকাদাৰক 15 দিনৰ ভিতৰত কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ মন্ত্ৰীজনৰ অন্যথা বাতিল কৰা হ'ব বিভাগীয় ঠিকাদাৰজনৰ লাইচেন্স তাৰমানে আপুনি 3 মাহৰ কামটো কিমান দিন লগালে ডেৰ বছৰ মাৰ্চ মানে দুবছৰ কমপ্লিট হোৱা নাই আৰু লাগিব মাৰ্চ আৰু কেইদিন আছে লোকেল মানুহ তেনেকে মোৰ লগত নচলিব আপোনাক মই থাকালৈকে কাম নিদিওঁ এতিয়া মন্ত্ৰীৰ ধমক খাই 15 দিনৰ ভিতৰত কিদৰে ঠিকাদাৰে খহনীয়া প্ৰতিৰোধৰ কাম সম্পূৰ্ণ কৰিব পাৰে সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয় বিষয় শিলচৰৰ পৰা অৰূপ নন্দীৰ ৰিপৰ্ট DY365 দিছ ইজ ইয়াৰ লাষ্ট ৱৰ্ক ইন মাই টেনিউৰ বুঝলে তেনেকে মোৰ লগত নচলিব।